हेलो फ्रेंड्स, मैं आज लै आसो एया खुंदा माछ। गाँवर फाले जेतिया बारिषा माछ बेसी है तेतिया माछबिलक मारि केने शुकुवाई ढेकीत खुंदी बाँहर चुঙात भराई थৈ দিয়ে। এইখিনি লৈছোঁ খুন্দা মাছ। খুন্দা মাছখিনি বনাবৰ কাৰণে মই ইয়াত কেঁচা জলকীয়া লৈছোঁ। অলৰেডি ইয়াতে জলকীয়াও দিয়া থাকে, তথাপি মই 3টামান কেঁচা জলকীয়া লৈছোঁ। পিঁয়াজক বাহিৰে সকলোখিনি ইয়াতে আছে, গতিকে মই অকণমান ধনিয়া পাত লৈছোঁ আৰু পিঁয়াজ লৈছোঁ। এইখিনি হ'লে এয়া মাছৰ তৰকাৰীখিনি বনাব পাৰি আৰু খাবলৈ বহুত সোৱাদ। কেৰাহীখন গৰম হৈছে, এতিয়া তেল দিছোঁ। পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি দিছোঁ। 5 মিনিটত এই তৰকাৰী বনোৱা হৈ যায়। এতিয়া ইয়াৰ পিঁয়াজখিনি অকণমান ৰঙা হৈছে। এতিয়া খুন্দা মাছখিনি দি দিছোঁ। খুন্দা মাছখিনি তেলত বেছি সময় ভাজিব নালাগে, এয়া হৈ গ'ল। দিয়াৰ মাত্ৰকে পানী ঢালি দিব লাগিব, জ্বলি গ'লে সোৱাদ নালাগা হৈ যায়। এতিয়া মই অকণমান হালধি আৰু নিমখ দিছোঁ আধা চামুচমান। সোৱাদ অনুসৰি কম বেছি আপোনালোকে দিব পাৰিব। হালধিও দিছোঁ অকণমান। কেঁচা হালধি আগতে দিয়া থাকে, যেতিয়া খুন্দা যায় তেতিয়াই। সকলোবিলাক বস্তু এয়া মাছ খুন্দোতে দিয়া থাকে। আদা, কেঁচা হালধি, গোন কচু আৰু জলকীয়া, নহৰু, যিমান ধৰণৰ মানে মছলা আছে ইয়াতে দি কেনে খুন্দি বাঁহৰ চুঙাত ভৰাই থৈ দিয়ে। বৰ ধুনীয়া গোন্ধ এটা ওলাইছে। এনেকৈ পানীখিনি নাইকিয়া কৰি ল'ম ভাজি ভাজি। এয়া 1 কাপ পানী দিছিলোঁ, পানীখিনি প্ৰায় নাইকিয়া হৈ আহিছে। তেলখিনি ওপৰত উঠিছে এয়া কেৰাহীত। এতিয়া মই ধনিয়া পাত কেইটা দি দিছোঁ। এয়া হৈ গ'ল বনোৱা। হৈ গৈছে, মই গেছটো অফ কৰি দিছোঁ। আপোনালোকে কমেণ্টত জনাবচোন আপোনালোকে খুন্দা মাছ কেনেকৈ বনাই খায়, বা খুন্দা মাছ আপোনালোকে তৈয়াৰ কৰে নে নকৰে। এয়া চাওক, আলু ভাজি, এয়া খুন্দা মাছ ভাজি আৰু দালি। আৰু অকণমান আমৰ আচাৰ। এয়া হৈ গ'ল আজিৰ দুপৰীয়াৰ সাজৰ তৰকাৰী।